Dear student of the political science, today's discussion topic is the Marxism in political theory. ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি পঢ়িম ৰাজনৈতিক তত্ত্বত মাৰ্ক্সবাদী ধাৰণা কেনেধৰণৰ. So first of all, we must know about the Karl Marx and his breakdown in basic sense. Okay, প্ৰথমতে আমি কাৰ্ল মাৰ্ক্সৰ এটা পৰিচয় বা তেখেতৰ কিছুমান মুখ্য কথা আমি জানি ল'ব লাগিব. So in introduction, Marxism as an ideology emerged as a reaction to liberalism and a critique to capitalism. যে মাৰ্ক্সবাদটো এটা আইডিঅলজি বা আদৰ্শ হিচাপে ধৰা হয় যিটোৰ কেনেধৰণে জন্ম হৈছিল যে লিবাৰেলিজিমৰ আৰু কেপিটেলিজিমক আঁতৰাবলৈ বা তাৰ ৰিয়েকশ্যনত সেইটো কি হৈছিলে জন্ম হৈছিলে মাৰ্ক্সবাদটো. Karl Heinrich Marx has always been the most important and influential philosopher in the history of the political thought, whose concern was primarily to replace the capitalism with socialism and establishment of a communist society where there will be no exploitation of man by man in every stage of history. So Karl Heinrich Marx, তেওঁৰ সম্পূৰ্ণ নাম হৈছে কাৰ্ল হেনৰিচ মাৰ্ক্স আৰু তেওঁ এজন খুব প্ৰভাৱশালী দাৰ্শনিক আৰু এক গুৰুত্বপূৰ্ণ দাৰ্শনিক হিচাপে পৰিচিত. তাৰ লগতে তেওঁ প্ৰথমত কি কৰিছিলে যে যিটো কেপিটেলিজিম আছিল অৰ্থাৎ পুঁজিবাদী আদৰ্শ আছিল সেইটো আঁতৰাই সমাজবাদী বা ছ'চিয়েলিজিমটো আনিব বিচাৰিছিল. তাৰ লগতে কমিউনিষ্ট ছ'চাইটি বা কমিউনিজিম যিটো হৈছে সাম্যবাদ তাৰ স্থাপন কৰিব বিচাৰিছিলে য'ত দেয়াৰ উইল বি ন' এক্সপ্লইটেশ্যন অফ মেন বাই মেন, অৰ্থাৎ মানুহে মানুহক কোনো ধৰণৰ শোষণ কৰিব নোৱাৰে বা নাথাকে. সেই কথা তেওঁ কিহৰ দ্বাৰা আনিব খুজিছিলে যে কমিউনিষ্ট ছ'চাইটিৰ দ্বাৰা আনিব বিচাৰিছিলে. ইন দ্য কমিউনিষ্ট মেনিফেষ্টো ইজ এ প্ৰপেগেণ্ডা pamphlet in which Marx and Engels presented some of the scientific idea in collective form. So Communist Manifesto হৈছে এখন কিতাপ. মাৰ্ক্স আৰু এঞ্জেলছ হৈছে তেওঁৰ এজন ফ্ৰেণ্ড আৰু বেছিক এ ছাপৰ্টাৰ অফ দ্য মাৰ্ক্সিজিম. তেওঁ মাৰ্ক্সিজিমটো ছাপৰ্ট কৰিছিলে. মাৰ্ক্স আৰু এঞ্জেলছৰ এখন কিতাপ লিখি উলিয়াইছিল, সেইখনৰ নাম হৈছে কমিউনিষ্ট মেনিফেষ্টো, য'ত কিছুমান চাইণ্টিফিক আইডিয়া অৰ্থাৎ বিজ্ঞানসন্মত ধাৰণাৰ পৰিচয় দিছিল. মাৰ্ক্স এণ্ড এঞ্জেলছ had used the term the scientific socialism, অৰ্থাৎ যে তেওঁলোকে কি টাৰ্ম ইউজ কৰিছিলে যে চাইণ্টিফিক ছ'চিয়েলিজিম বা বৈজ্ঞানিক বা বিজ্ঞানসন্মত সমাজবাদৰ শব্দটো ব্যৱহাৰ কৰিছিল. মাৰ্ক্স এপ্লাইড ছাম অফ দ্য আইডিয়া টু এক্সপ্লেইন দ্য এষ্টাব্লিছমেণ্ট অফ কমিউনিষ্ট ছ'চাইটি এ ক্লাছলেছ ছ'চাইটি. যিহেতু আমি জানো যে মাৰ্ক্সে কি কৰিব ওলাইছিলে যে এখন সাম্যবাদী সমাজৰ স্থাপন কৰিব বিচাৰিছিল য'ত এ ক্লাছলেছ ছ'চাইটি অৰ্থাৎ কোনো শ্ৰেণী নাথাকিব বা শ্ৰেণীবিহীন সমাজ এখনৰ স্থাপন কৰিব বিচাৰিছিল. ইন দ্য কমিউনিষ্ট মেনিফেষ্টো মাৰ্ক্স এণ্ড এঞ্জেলছ কেম আউট with an interpretation of the role of the working class in making of past and future history. কমিউনিষ্ট মেনিফেষ্টো যিখন কিতাপ আছিলে মাৰ্ক্স আৰু এঞ্জেলছে কি কৰিবলৈ ওলাইছিল বা কি কৰিছিলে যে যিটো ৱৰ্কিং ক্লাছ অৰ্থাৎ যি শ্ৰমিকসকলৰ যিখিনি কথা আছিল সেইখিনি বিশেষভাৱে গুৰুত্ব দিছিল আৰু ইয়াৰ পাষ্ট যে কেনেধৰণৰ ইতিহাস আছিলে আৰু ফিউচাৰত কি ধৰণে হ'বগে সেই কথা কমিউনিষ্ট মেনিফেষ্টোত মাৰ্ক্স আৰু এঞ্জেলছে তাত লিখিছে. ইট অলছ' গেভ এ ক্লিয়াৰ call to workers of all the countries to unite for the purpose of the securing their own emancipation and through the emancipation the freedom of all mankind. যে তাত কি কৰিছিলে যে সকলো ধৰণৰ ৰাষ্ট্ৰত বা দেশত তেওঁলোকৰ যি ৰাইটছ বা অধিকাৰ হওক বা স্বাধীনতাই হওক সেই সকলোবোৰ কথা কি ৱৰ্কাৰসকলৰ সেই সকলোবোৰ কথা তেওঁলোকে নিজৰ কিতাপখনত দেখুৱাইছিল. আৰু সেই যি স্বাধীনতা আছে বা যি অধিকাৰ আছে সেইসমূহ কেনেধৰণে ৰক্ষা কৰিব তাৰ বিষয়ে
তাত ৰিফ্লেক্ট কৰিছে some of the important work by Karl Marx তেওঁ লিখা দুখনমান কিতাপ যে a contribution to the critique of political economy and the capital ঠিক আছে এনেধৰণে তেওঁ কিতাপ আনবোৰো লিখিছিলে Now, what is Marxism? বা মার্ক্সবাদনো কি তাৰ বিষয়ে এতিয়া আলোচনা কৰিম Marxism defined as a set of political and economic principles founded by Karl Marx and Friedrich Engels in order to lay scientific foundations of socialism. So, মার্ক্সবাদ হৈছে এটা ৰাজনৈতিক আৰু অৰ্থনৈতিক কিছুমান প্ৰিন্সিপলছ বা নীতি যিসমূহ কাৰ্ল মাৰ্কছ আৰু ফ্ৰেডৰিচ এঞ্জেলছে এটা বৈজ্ঞানিক সন্মতভাৱে তাক কি কৰিছিলে লিখিছিলে বা দেখুৱাইছিলে আৰু লগতে কি ছ'চিয়েলিজম অৰ্থাৎ সমাজবাদ স্থাপনৰ কাৰণে সেই বা সমাজবাদটো বিজ্ঞানসন্মতভাৱে কি ধৰণে স্থাপন কৰিব সেইটোৰ বিষয়ে কি মাৰ্ক্সবাদৰ জন্ম হৈছিল বা তেওঁলোকে এই ৰাজনৈতিক আৰু অৰ্থনৈতিক কিছুমান নীতি দেখুৱাইছিলে It seeks to understand the problems of human society through the historical analysis and the treats history as a process of conflict between the antagonistic forces and classes. অৰ্থাৎ এই মাৰ্ক্সবাদে কি কৰিব বিচাৰে যে যিবিলাক হিউমেন ছ'চাইটিৰ অৰ্থাৎ মানৱ সমাজৰ যিবিলাক অসুবিধা আছে সেইবোৰ হিষ্টৰী মানে অৰ্থাৎ ইতিহাসত কি ধৰণে হৈ আহিছে সেইসমূহ কি কৰে বিশ্লেষণ কৰিব বিচাৰে আৰু তাৰ লগতে কেনেধৰণে কৰিব বিচাৰে যে যিমানবোৰ আমাৰ ফ'ৰ্চেছ শক্তি আৰু শ্ৰেণী আছে সেইসমূহৰ মাজত কি ধৰণে সংঘৰ্ষ হৈছে বা আগতে কি ধৰণে হৈছিলে বা প্ৰেজেণ্টত কেনেকুৱা হৈ আছে আৰু লগতে ফিউচাৰটো কি ধৰণে ইয়াৰ কনফ্লিক্টটো হৈছে শক্তি আৰু শ্ৰেণীৰ মাজত সেই কথাবোৰ কি হয় বিশ্লেষণ কৰে These conflicts arises from the faults in the mode of production in which one class claims to given ownership and control of means of social production and compels the other class to work on terms and conditions dictated by itself. এই সংঘৰ্ষবোৰ কাৰ ফল্ট আছিলে যিটো মোড অফ প্ৰডাকশ্যন বা ভিত্তি উৎপাদন ভিত্তিৰ সেই ক্ষেত্ৰত যে এটা শ্ৰেণীয়ে নিজকে কি মালিক হিচাপে ধৰে আৰু সকলোবোৰ সামাজিক যি উৎপাদন আছে বা সামাজিক উৎপাদনৰ যি কৌশলসমূহ আছে সেইসমূহ কণ্ট্ৰল কৰে এণ্ড কম্পেল দ্য আদাৰ ক্লাছ টু ৱৰ্ক অন টাৰ্মছ এণ্ড কণ্ডিশ্যন dictated by itself. So, সেই কথাটো কি যে আন এটা ক্লাছে কি কৰে আন এটা শ্ৰেণীয়ে কি কৰে সেইসমূহৰ আণ্ডাৰত কাম কৰে যিটোক তেওঁলোকে টাৰ্মছ এণ্ড কণ্ডিশ্যনবিলাক ফ'ল' কৰিবলগীয়া হয় দিছ কনফ্লিক্ট কেন বি ৰিজল্ভ অনলি বাই overthrowing capitalism আৰু সেই কনফ্লিক্টটো অৰ্থাৎ সেই সংঘৰ্ষটো কেতিয়া যাব যেতিয়া কেপিটেলিজম যেতিয়া যি পুঁজিবাদী ধাৰণা আছে সেইসমূহ যেতিয়া আঁতৰিব তেতিয়া এই কনফ্লিক্টটো বা যি সংঘৰ্ষ আছে সেইটো আঁতৰ হ'ব most of the communist scholars define Marxism as the ideology opposed to capitalism so বহুতো কমিউনিষ্ট স্কলাৰে সাম্যবাদী যিসমূহ বিজ্ঞানী আছে বা দাৰ্শনিক আছে তেওঁলোকে এই মাৰ্ক্সবাদী বা মাৰ্ক্সবাদৰ ধাৰণাটোক এনেদৰে কৈছে যে মাৰ্ক্সবাদটো হৈছে এটা আদৰ্শ য'ত নেকি কি কৰে যে পুঁজিবাদীক কি কৰে আঁতৰাব বিচাৰে বা অপ'জ কৰে সেইটো এগেইনষ্ট কৰে It seeks to eliminate the capitalism which is held to be the evil system of the exploitation of poor by the rich. So তেখেতসকলৰ মতে যে কেপিটেলিজমটো কি এটা অশুভ ব্যৱস্থা য'ত নেকি কি কৰে যে পৰে সদায় ৰিচ ক্লাছৰ পৰা নিজকে শোষণ কৰাবলগীয়া হয় বা ৰিচ ক্লাছে সদায় কি কৰে যে দুখীয়া শ্ৰেণীক ধনী শ্ৰেণীয়ে সদায় শোষণ কৰে According to Concise Oxford Dictionary, Marxism as a theory of vesting of property in the community, with each member working according to his capacity and receiving according to his
ওৱান মাৰ্ক্সবাদটো হৈছে এটা কি বুলি ক'ব পাৰে এটা তত্ত্ব এটা সম্প্ৰদায় এটা তত্ত্ব য'ত নেকি যিকোনো সমাজৰ যিকোনো এজন ব্যক্তিয়ে নিজৰ কেপাচিটিক লৈ কাম কৰি নাও there are some of the tenets of the Marxism or the principles of Marxism ইয়াত এতিয়া আমি কি কৰিম যে মাৰ্ক্সবাদৰ যি নীতি আছে সেইসমূহ আমি আলোচনা কৰিম so main tenets of the Marxism include the dialectical materialism historical materialism doctrine of class conflict or class struggle theory of surplus value and dictatorship of proletariat so ইয়াৰ কিছুমান প্ৰিন্সিপল বা নীতি আছে যে ডাইলেক্টিকেল মেটেৰিয়েলিজম অৰ্থাৎ যে দ্বন্দ্বাত্মক বস্তুবাদ অসমীয়াত যেটো কয় হিষ্টৰিকেল মেটেৰিয়েলিজম অৰ দ্য মেটেৰিয়েলিজম or the materialistic interpretation of history and class conflict বা যেটো শ্ৰেণী সংগ্ৰাম আগৰ theory of surplus value নিত্য মূল্যৰ যেটো তত্ত্ব Last one is the dictatorship of proletariat অর্থাৎ যে প্রহার একনায়ত্ববাদ so first one is the dialectical materialism দ্বন্দ্বাত্মক বস্তুবাদ Marx borrowed his dialectical method from the German philosopher G.W.F. Hegel and sought to combine with his materialism so Marx কি কৰিছিলে এই যেটো ডাইলেক্টিক্যাল মেটেৰিয়েলিজমৰ ধাৰণা হেতু হেগেল এজন জাৰ্মান ফিলোসফাৰৰ পৰা লৈছিলে আৰু নিজৰ ধাৰণাত হেতু কি কৰিছিলে মিলাইছিল Hegel had postulated that idea or consciousness was essence of universe and that all the social institutions were manifestation of the changing forms of idea so Hegel কি কৰিছিলে যে যেটো তেওঁৰ যিবোৰ আইডিয়া বা তেওঁ এটো কথা কৈছিলে যে ধাৰণা হৈছে এটা এটো কি বুলি কোৱা যেটো সকলোতে প্ৰযোজ্য হ'ব লাগিব তাৰ লগতে all social institutions were manifested of the changes form of idea আৰু সেই সামাজিক যিবিলাক অনুষ্ঠান আছে সেইসমূহে কি সেইসমূহৰ সিচুৱেচনে কি কৰে যে যিকোনো এটা ধাৰণাৰ যি প্ৰকাৰ সেইসমূহ সলনি কৰিব পাৰে আইডিয়া evolve into a new forms because of its inherent tension exemplified in the clash between the thesis and antithesis and the synthesis কোনো এটা ধাৰণা বা ক্ৰিয়া যেটো থেসিস বুলি জনা যায় মানুহৰ মনত থিতা পেলোৱাৰ লগে লগে তাৰ বিপৰীতে কিছুমান ধাৰণা বা প্ৰতিক্ৰিয়া যেটো কয় এন্টিথেসিস উদয় ইয়াৰ প্ৰতিক্ৰিয়া উদয় হয় শেষত ক্ৰিয়া প্ৰতিক্ৰিয়া বা বিপৰীত ধাৰণাৰ সংঘতৰ ফলতে এক নতুন ধাৰণা জন্ম হয় আৰু হেতু কি বুলি কোৱা হয় সমন্বিত ধাৰণা বা সিনথেসিস বুলি কোৱা হয় Marx believed that matter was the essence of universe and that social institutions were the manifestation of the changing the material condition. So Marx এটো বিশ্বাস কৰিছিল যে যেটো মেটাৰ যেটো যেটো দৰ্শন বুলি কোৱা হ'ব যে মাৰ্ক্সবাদত এই মেটাৰটো কি হেগেলে মেটাৰটো পদাৰ্থ হিচাপে লৈছিল আৰু মাৰ্ক্সে নিজৰ দৰ্শনক সেই মূল বিষয়বস্তুটো লৈছিল আৰু সেইটো এটা ইউনিভাৰ্সেল এসেন্স অফ ইউনিভাৰ্স অৰ্থাৎ যে সকলোতে সেই কথাটো চলিব এন্ড দ্যাট দ্য সোশ্যাল ইনস্টিটিউশন ওয়ার ম্যানিফেস্টেশন অফ দ্য চেঞ্জিং দ্য মেটেৰিয়েল কন্ডিশন যে সেই সামাজিক যিবিলাক অনুষ্ঠান থাকিব সেইবিলাকে কি কৰিব এই যিবিলাক ধাৰণা আছে বা দৰ্শন আছে সেইবোৰক চেঞ্জ কৰিব সেইবোৰৰ যিবিলাক কথা আছে সেইবোৰক হালসলনি কৰিব পাৰে according to Marx the matter underwent the dialectical process because of its inherent tension until preferred material condition exemplified by it the rational mode of production came into existence গতিকে যে যেটো দৰ্শন আছে হেতু এটা ডাইলেক্টিক্যাল প্ৰসেস বুলি ক'ব পাৰি অৰ্থাৎ দ্বন্দ্বাত্মক প্ৰক্ৰিয়া বুলি ক'ব পাৰি কিয়নো ই এটা হৈছে ইনহেৰেন্ট টেনশন আনটিল আৰু এটো কেতিয়ালৈকে থাকিব যেতিয়া পাৰফেক্ট মেটেৰিয়েল কন্ডিশন এটা কি নাপাব এক্সাম্পলিফাই এ ৰেশনাল মোড অফ প্ৰডাকশন আৰু ৰেশনাল মোড অফ প্ৰডাকশন যেটো আছে যে এটা যুক্তিসংগত এটা মোড অফ প্ৰডাকশন বা ভিত্তিৰ যে উপাদান
তেতিয়ালৈকে নাহিব যেতিয়া এটা পাৰফেক্ট মেটেৰিয়েল কণ্ডিশ্যন বা এটা ধাৰণাৰ সেই বস্তুটো কি নহ'ব যে নতুনকৈ সৃষ্টি নহ'ব, তেতিয়ালৈকে এই ৰেচনেল মোড অফ প্ৰডাকশ্যনটো নাহিব। গতিকে সেই বস্তুটো কি হৈছে যে মেইনলি মাৰ্ক্সে এই যিটো ডাইলেক্টিকেল মেটেৰিয়েলিজিম আছে সেইটোত যিবিলাক থেচিছ, এণ্টিথেচিছ আৰু চেণ্টেচিছৰ কথাটো কৈছিলোঁ, সেইটোৰ পৰাই কি ডাইলেক্টিকেল যিটো মেথড সেইটো লৈছিলে, ঠিক আছে, ডাইলেক্টিকেল মেথডটো লৈছিলে আৰু সেই কথাখিনি কিহত মানে ৰিলেট কৰিছিলে যে যিটো কেপিটেলিজিমৰ বা পুঁজিবাদীৰ যিটো কথা আছিল সেইটোত লগাইছিল আৰু যাতে পুঁজিবাদটো কি ধৰণে আঁতৰাব পাৰি আৰু তাত এখন কি ধৰণে ক্লাছলেছ ছ'চাইটি এষ্টাব্লিছ কৰিব পাৰি সেই কথাটো তেওঁ নাও দেয়াৰ ৱাজ নেক্সট ওৱান ইজ দ্য হিষ্টৰিকেল মেটেৰিয়েলিজিম, অৰ্থাৎ ইতিহাসৰ বস্তুবাদী আখ্যা। So historical materialism represent its scientific basis of materialism, যে যিটো scientific basis of Marxism, যে যিটো মাৰ্ক্সবাদী ধাৰণা আছে সেইটোক এই যিটো হিষ্টৰিকেল মেটেৰিয়েলিজিম আছে সেইটোৱে কি কৰে যে এটা চাইণ্টিফিক অৰ্থাৎ বিজ্ঞানসন্মত ভিত্তি দিয়ে মাৰ্ক্সবাদটোক। ইট ইমপ্লাইজ that in any given epoch the economic relation of society, the means whereby men and undertake the production, distribution and exchange of material goods for satisfaction of their needs. ইয়াত কথাটো কৈছে যে ঐতিহাসিক বস্তুবাদৰ মতে অৰ্থনৈতিক সম্পৰ্কৰ ভিত্তিয়ে সামাজিক ৰাজনৈতিক যিবিলাক কথা আছে সেই সম্পৰ্কসমূহ নিৰ্ধাৰণ কৰে আৰু এই অৰ্থনৈতিক সম্পৰ্কই নিৰ্ভৰ কৰে মানুহৰ প্ৰয়োজনৰ বাবে কৰা উৎপাদন, বিতৰণ আৰু বিনিময় প্ৰক্ৰিয়াৰ ওপৰত, ঠিক আছে। Then, according to Marxist perspective, the structure of the society may be understood in terms of its base, that means the foundation, and superstructure, the external build-up. So, মাৰ্ক্সিয়ান পাৰ্চপেক্টিভ আছে সেইটোৰ কথাটো হৈছে যে সমাজৰ গাঁথনি যিটো আছে সেইটো কি ধৰণে বুজিব পাৰি যে বেছ অৰ্থাৎ যে মূল গাঁথনি আৰু নাইবা এইটো হৈছে মূল সৌধ আৰু ছুপাৰ ষ্ট্ৰাকচাৰ অৰ্থাৎ যে উপ গাঁথনি অথবা দ্য এক্সটাৰ্নেল বিল্ড-আপ বা উপৰি সৌধ যিটো অসমীয়া টাৰ্মত কোৱা যায়। Base consists of the mode of production while the superstructure is represented by its legal and political structure, the religion, culture, etc. ইয়াত কৈছে যে মূল গাঁথনিয়ে উৎপাদন প্ৰক্ৰিয়াক বুজোৱা বিপৰীতে উপগাঁথনি বা উপৰিসৌধ সমাজৰ আইনগত বা ৰাজনৈতিক অথবা ধৰ্মীয় বা সাংস্কৃতিক যিবিলাক আছে দিশবোৰ আছে সেই সকলোবোৰকে কি কৰে সামৰি লয়। ঠিক আছে, দ্য মোড অফ প্ৰডাকশ্যন হেজ টু কম্পনেণ্টছ, ফাৰ্ষ্ট ওৱান ইজ দ্য ফ'ৰ্চ অফ প্ৰডাকশ্যন এণ্ড দ্য ৰিলেশ্যনছ অফ প্ৰডাকশ্যন। আকৌ কি আছে যে উৎপাদনৰ প্ৰক্ৰিয়াত দুটা উপাদান আছে বা ভাগ আছে, সেইটো হৈছে উৎপাদনৰ শক্তিসমূহ আৰু উৎপাদনৰ ওপৰত ভিত্তি কৰি সৃষ্টি হোৱা সম্পৰ্কসমূহ। আকৌ the force of production has two components, first one is the means of production and the labor power. যে ইয়াত আকৌ কি কৈছে যিসমূহ শক্তিৰ উপাদান আছে সেইসমূহৰ আকৌ দুটা ভাগ আছে, এটা হৈছে মিনছ অফ প্ৰডাকশ্যন যে ভিত্তিৰ উপাদান আৰু এটা হৈছে লেবাৰ পাৱাৰ বা শ্ৰমৰ শক্তি। Relationship of production in any given epoch are determined by the pattern of ownership of means of social production. যে সামাজিক যিটো উৎপাদন
সমাজৰ যেটো উৎপাদন আছে আৰু হেতু ডিটাৰমাইন কেনেকৈ কৰে যে যেতিয়া বাই দ্য প্যাটাৰ্ন অফ ওনাৰশিপ অফ মিন্স অফ সোশিয়াল প্ৰডাকশন যে সামাজিক যি উৎপাদন আছে হেতুৰ মালিকীস্বত্বটো কেনে ধৰণৰ সেই কথাটোৰ দ্বাৰা কি কৰে এই যেটো সম্পৰ্কৰ উৎপাদন হেতুক কি কৰে ডিটাৰমাইন কৰে বা নিৰ্ধাৰণ কৰে দিস গিভেন ৰাইজ টু টু ক্লাसेस হ্যাভস এণ্ড হ্যাভস নট আৰু এটোৰ দ্বাৰা কি হয় কি দুটা ক্লাছৰ জন্ম হয় ফাৰ্স্ট হৈছে হ্যাভস দ্যাট মিন ৰিচ এণ্ড দ্য হ্যাভস নট দ্যাট মিন্স পোৰ ওকে ইয়াৰ দুটা হ্যাভস আৰু হ্যাভস নটৰ জন্ম হয় হ্যাভস মানে হৈছে ধনী আৰু আনটো হ্যাভস নট মানে হৈছে দুখীয়া মার্কস আইডেন্টিফাইজ 5 স্টেজ অফ সোশিয়াল এভলিউশন মার্কসে পাঁচটা স্টেজৰ কথা কৈছে সামাজিক যি বিকাশ আছে তাৰ পাঁচটা স্টেজত ভাগ কৰিছে ফাৰ্স্ট ওয়ান ইজ দ্য কমিউনাল স্টেজ স্লেভারি স্টেজ ফিউডাল স্টেজ ক্যাপিটালিস্ট স্টেজ এণ্ড কমিউনিষ্ট স্টেট যে প্ৰথমটো হৈছে যে কমিউনাল স্টেজ অৰ্থাৎ সাম্য যি স্তৰ আছে তাৰপিছত আহিছে স্লেভ স্টেজ অৰ্থাৎ যে যেটো দাস প্ৰথা তাৰপিছত আছে ফিউডাল স্টেজ সামন্তন প্ৰথা আৰু ক্যাপিটালিস্ট পুঁজিবাদী প্ৰথা আৰু কমিউনিষ্ট স্টেজ অৰ্থাৎ যে সাম্যবাদী প্ৰথা each is followed by the other এটাই আনটোক এনেবোৰ স্টেজত কি কৰে যে এটাই আনটোক ফলো কৰে অনুকৰণ কৰে the transformation is bound to came through a revolution আৰু সেই যেটো সলনি হ'ব এটাৰ পিছত আন এটা স্টেজ আহিব হেতু কিহৰ দ্বাৰা হ'ব এটা ৰিভলিউশন বা বিপ্লৱৰ দ্বাৰা বা ষ্ট্ৰাগলৰ দ্বাৰা হ'ব বুলি মাৰ্কসে কৈছে Next one is the class struggle or class conflict বা শ্ৰেণী সংগ্ৰাম বুলি যেটো আমি অসমীয়াত কওঁ Marx in his Communist Manifesto asserted that the history of all hitherto existing the society in the history of the class struggle so mainly যে আমি যদি ইতিহাসখন চাওঁ if we analyze about our history then we must know about the class struggle of our history যে আমি শ্ৰেণী সংগ্ৰামৰ যেটো কথা হেতু আমি বিভিন্ন স্তৰত অৰ্থাৎ স্টেজত আমি ইতিহাসৰ স্তৰত আমি বিচাৰি পাম ঠিক আছে we can find out the class struggle in every stage of the history and proceed to say the society is divided into two hostile camps that is haves and haves not আৰু তাত সকলো যেটো স্তৰ আছে তাৰ যিবিলাক সমাজ আছে তাৰ সকলোতে দুটাই আমি শ্ৰেণীক আমি দেখিবলৈ পাওঁ এটা হৈছে ধনী আনটো হৈছে haves not অৰ্থাৎ দুখীয়া According to Marx, in any social system such as the primitive slaves society, feudalism and capitalism contained a ruling class which control the forces of production and control the rest, the rule class. Okay, যে তেওঁলোকে যেটো মার্কসে কৈছে যে যেটো সমাজৰ ব্যৱস্থা আছে তাত আমি যে পৌৰাণিক দাস প্ৰথা হওক বা সামন্তিক প্ৰথা হওক বা যে ক্যাপিটালিজম আছে পুঁজিবাদ হওক তাত কি হয় সদায় এটা ৰুলিং ক্লাছে কন্ট্ৰোল কৰে অৰ্থাৎ উৎপাদনৰ যে উৎপাদনৰ শক্তিসমূহ হেতু কোনে কন্ট্ৰোল কৰে এটা ৰুলিং ক্লাছে কন্ট্ৰোল কৰে আৰু সদায় তেওঁলোকে কি কৰে ৰুল কৰিব বিচাৰে বা শাসন কৰিব বিচাৰে বা অথবা আন যদি ভাষাত ক'ব যাওঁ আমি ডমিনেট কৰি ৰাখিব বিচাৰে ঠিক আছে দুখীয়া শ্ৰেণীক সদায় ডমিনেট কৰি ৰাখিব বিচাৰে in the capitalist society the means of production is in the hands of few capitalist bourgeois and the majority constitutes the workers or the proletariats so in capitalist এখন পুঁজিবাদী সমাজত তাত যেটো মিন্স অফ প্ৰডাকশন বা ভিত্তিৰ যেটো উৎপাদন আছে হেতু সদায় কাৰ হাতত থাকে যে এটা ক্যাপিটালিষ্ট বা ধনী কিছুমান কিছু সংখ্যক পুঁজিবাদী শ্ৰেণীৰ হাতত থাকে আৰু মেজৰিটি কনস্টিটিউটস দ্য ওয়ার্কার আৰু অর দ্য proletariat বা মেজৰিটি তো যেটো আছে মানে ইয়াত এটো কথাই কৈছে যে কিছু সংখ্যক লোকে এটা মেজৰিটি বহু সংখ্যক লোকক কি কৰিব পাৰে কন্ট্ৰোল কৰিব পাৰে ক্যাপিটালিজম সিস্টেমত ঠিক আছে according to Marx stated that one class is ideal and the other one is the ideal
he meant that the working class is the ideal class and bourgeois are ideal for the profit without doing any labor. So ইয়াত কথা কৈছে যে মাৰ্কছে কৈছে যে সমাজত দুটা শ্ৰেণী থাকে, এটা হৈছে আইডিয়েল অৰ্থাৎ আদৰ্শগত, আনটো হৈছে ইডিয়েল অৰ্থাৎ একো কাম কৰিব নোৱাৰা বা কাম নকৰে এলেহুৱা টাইপৰ। তাৰ ইয়াৰ অৰ্থটো হৈছে হি মিন ডেট দ্য ৱৰ্কিং ক্লাছ ইজ দ্য আইডিয়েল ক্লাছ, আৰু তেখেতৰ মতে ৱৰ্কিং ক্লাছটো হৈছে আইডিয়েল ক্লাছ, আৰু যি বুৰ্জুৱাছ আৰু অৰ্থাৎ ধনিক শ্ৰেণীটো বা কেপিটেলিষ্ট যিবিলাক আছে তেখেতসকল হৈছে প্ৰফিট কৰে লেজি ক্লাছ বুলি ক'ব পাৰি, উইদাউট এনি লেবাৰ, বা তেওঁলোকে শ্ৰম নকৰি পেলাই প্ৰফিট কৰিব বিচাৰে বা কৰি থাকে। দ্য ৰুলিং ক্লাছ এণ্টেইন দ্য পজিশ্যন primarily from controlling the economic surplus and the dominant ideas and institutions were those the accorded with the interests of that class. So ইয়াতে কি কৰে যে ৰুলিং ক্লাছ যিটো আছে সেইটোৱে কি কৰে সদায় ইকনমিক যিটো মূল্য বা উদ্দিষ্ট মূল্য আছে সেইটোক সদায় কি কৰে তেওঁলোকে কণ্ট্ৰল কৰিব বিচাৰে, আৰু তাৰ লগতে যে যিবিলাক আইডিয়া আছে, ইনষ্টিটিউশ্যন আছে, ধাৰণা বা অনুষ্ঠান আছে সমাজৰ, সেই সকলোবিলাক তেওঁলোকে নিয়ন্ত্ৰণ কৰিব বিচাৰে, যাতে সেই নিয়ন্ত্ৰণৰ দ্বাৰা তেওঁলোকৰ যিটো ডমিনেণ্ট অৰ্থাৎ যিটো ছাপ্ৰেশ্যনটো সেইটো সদায় পোৰ ক্লাছ অৰ্থাৎ ধনিক শ্ৰেণীৰ ওপৰত সদায় থাকে। However, the historical theory also contain a theory of change through the revolution. কিন্তু তাৰ বিপৰীতে মাৰ্কছে দেখুৱাইছে যে ইয়াত এটা কি থাকিব, এটা চেঞ্জৰ সলনিৰ কথা আহিব, আৰু সেইটো সলনি বা চেঞ্জ কেতিয়া আহিব, এটা ৰিভলিউশ্যন বা কনফ্লিক্টৰ দ্বাৰা। ঠিক আছে। According to Marx and Engels, this revolution could bring about the final emancipation of mankind because there is no class below the proletariat which could be subjected to exploitation when the proletariat comes to power. Okay. মাৰ্কছ আৰু এঞ্জেলছৰ মতে এই ৰিভলিউশ্যনৰ পিছত যিটো ক্লাছৰ বা সংঘৰ্ষৰ পিছত যিটো শ্ৰেণীৰ সৃষ্টি হ'ব সেইটো প্ৰলেটাৰিয়েট অৰ্থাৎ কৃষক শ্ৰেণীৰ জন্ম হ'ব, যিটোত কোনেও এজনে আনজনৰ ওপৰত কি অত্যাচাৰ কৰিব নোৱাৰে বা ডমিনেট নকৰে, আৰু কোনো কণ্ট্ৰলত থাকিব নালাগে, সকলো তাত সমান হ'ব, আৰু এইটোৰ দ্বাৰা কি হ'ব যে এক্সপ্লইটেশ্যন অৰ্থাৎ যে যিটো শোষণ আছে সেইটো নাইকিয়া হ'ব। ঠিক আছে। দ্য কেপিটেলিজিম ৰিগাৰ্ডেড এজ দ্য লাষ্ট ষ্টেজ অফ হিষ্ট্ৰী। তেওঁৰ মতে যে কেপিটেলিজিম বা পুঁজিবাদীটো হৈছে এটা লাষ্ট ষ্টেজ অফ হিষ্ট্ৰী, ইতিহাসৰ এটা শেষ স্তৰ, আফটাৰ ডেট দ্য ইমাৰ্জেঞ্চ অফ ক্লাছলেছ ছ'চাইটি, অৰ্থাৎ যে তাৰপিছতে কি হ'ব এটা ক্লাছলেছ ছ'চাইটি বা শ্ৰেণীবিহীন সমাজৰ সৃষ্টি হ'ব, হুইচ উইল মাৰ্ক এট দ্য এণ্ড অফ দ্য ক্লাছ কনফ্লিক্ট। অৰ্থাৎ সেই যেতিয়া এখন ক্লাছলেছ ছ'চাইটি এষ্টাব্লিছ হ'ব, আৰু তেতিয়া কি হ'ব যে যিটো ক্লাছ কনফ্লিক্ট আছে অৰ্থাৎ শ্ৰেণী সংগ্ৰাম আছে সেইটো নাইকিয়া হৈ যাব। গতিকে মেইনলি দ্য মাৰ্কছ অলছ' ডেপিক্টেড দ্য পিকচাৰ অফ দ্য হিষ্ট্ৰী অফ ষ্ট্ৰাগল বিটুইন দ্য টু ফ'ৰ্চেছ ইন এভৰি ছ'চাইটি। অৰ্থাৎ যে তেওঁ বিশেষকৈ কি কৰিছে যে ইতিহাসটো তেওঁ মেইনলি দেখুৱাইছে যে তাত দুটা ফ'ৰ্চে সদায় সমাজৰ দুটা শ্ৰেণীয়ে কি কৰে তাত সদায় এইটো কি বুলি কয় সংগ্ৰাম কৰে, য'ত নেকি তাত কেপিটেলিজিম ৱাজ দ্য লাষ্ট ষ্টেজ অফ দ্য হিষ্ট্ৰী আফটাৰ দ্য ক্লাছ ষ্ট্ৰাগল. The another principle is the surplus value. The theory of the surplus value represents the economic basis of Marxist critique capitalism. অৰ্থাৎ যে যিটো উদ্দিষ্ট মূল্য তত্ত্ব আছে সেইটো অৰ্থনৈতিক মাৰ্ক্সবাদৰ অৰ্থনৈতিক ভিত্তিক কি ধৰণে কেপিটেলিজিম বা পুঁজিবাদীক সমালোচনা কৰিছে সেই কথাটো বিশেষকৈ বুজাইছে। ইট ইজ মিন টু ডেমনষ্ট্ৰেট হাউ দ্য কেপিটেলিষ্ট মোড অফ প্ৰডাকশ্যন ইনভলভছ দ্য এক্সপ্লইটেশ্যন অফ দ্য ৱৰ্কিং ক্লাছ। আৰু ইয়াৰ কথাটো কৈছে যে কি ধৰণে কেপিটেলিষ্ট বা পুঁজিবাদীয়ে মোড অফ প্ৰডাকশ্যন অৰ্থাৎ উৎপাদনৰ যিটো ভিত্তি আছে সেইটোক সদায় এক্সপ্লইটেশ্যন অফ দ্য ৱৰ্কিং ক্লাছ সদায় কি ধৰণে
যিবিলাক লেবাৰ ছেকশ্যন শ্ৰমিক ছেকশ্যনটো আছে তেওঁলোকে যে শোষণ হৈ আছে এই কেপিটেলিষ্ট বা পুঁজিবাদীসকলৰ পৰা সেইটো তেওঁ depict কৰিছে according to Marx labor is the sole creator of the value যে লেবাৰে হৈছে মেইন অৰ্থাৎ যে এটা মূল্যৰ যিটো উৎপাদক হয় সেইটো কোন হৈছে শ্ৰম বুলি কৈছে বা শ্ৰমিক বুলি কৈছে মাৰ্কছে the capitalist and the industrialist class absorb the labor power in their industry to produce a commodity having a certain exchange value so তেওঁলোকে কি কৰিছে কেপিটেলিষ্ট বা যি ইণ্ডাষ্ট্ৰিয়েলিষ্ট আছে উদ্যোগিক সকল বা পুঁজিবাদীসকলে কি কৰিছে যে ৱৰ্কিং ক্লাছৰ যিটো ক্ষমতা সেইটো তেওঁলোকে নিজৰ হাতলৈ আনি লৈছে আৰু তাত কি কৰিছে তেওঁলোকক খটাইছে অৰ্থাৎ উৎপাদন কৰিছে বস্তুবোৰ উৎপাদন কৰিছে সেই ক্ষমতাখিনি নিজৰ হাতলৈ আনি পেলাই Generally, a commodity is sold for a price which is greater than the amount paid to the worker. আৰু আমি সাধাৰণতে জানো যে এটা বস্তু যেতিয়া বেচা হয় তেতিয়া যিটো ৱৰ্কাৰৰ যিটো মজুৰি হয় সেইটোতকৈ বহুত গুণ ওপৰত যিকোনো এটা বস্তু বেচা হয় the labor is the only element which produce the value in the society গতিকে লেবাৰ হৈছে বা শ্ৰম হৈছে বা শ্ৰমিক হৈছে এটা ইম্পৰ্টেণ্ট এলিমেণ্ট অৰ্থাৎ এটা উপাদান যিটোৱে সমাজত সেই ভেলুটোৰ কথাটো বা যিটো মূল্য আছে সেইটোৰ কথা সূচায় In other words, the value of a commodity is the product of labor. So, আন ভাষাত যদি আমি ক'বলৈ যাওঁ তেনেহ'লে যে এটা বস্তুৰ যিটো মূল্য আছে আৰু সেইটো দ্য প্ৰডাক্ট অফ লেবাৰ ইজ দ্য প্ৰডাক্ট অফ লেবাৰ বুলি কৈছে অৰ্থাৎ সেই মূল্যটো শ্ৰমিকৰ উৎপাদন বুলি কৈছে The owner of the means of production The owner of the means of production gave the labor much less than what he produced by labor and gain the maximum profit. যে সদায় মালিকে কি কৰে যে সদায় লেবাৰক এটা কম মজুৰি দিয়ে আৰু তাৰ পৰা প্ৰডিউচ বহুত সংখ্যক কৰে আৰু মেক্সিমাম যিটো প্ৰফিট আছে যিটো লাভ আছে সেইটো কোনে পায় সেই মালিকজনে পায় আৰু কিন্তু মাৰ্ক্সৰ মতে সেই লাভটো কোনে পাব লাগে সেই লেবাৰজনে কাৰণ তেওঁহে সেই শ্ৰম কৰি পেলাই নিজৰ শ্ৰমৰ দ্বাৰা যিকোনো এটা বস্তু প্ৰডিউচ কৰিছে উৎপাদন কৰিছে ঠিক আছে দিছ ডিফাৰেঞ্চ বিটুইন দ্য এক্সচেঞ্জ ভেলু অফ মেনুফেকচাৰ কমোডিটি এণ্ড এমাউণ্ট পেইড টু বি ৱৰ্কাৰ্ছ ফৰ দেয়াৰ লেবাৰ ইজ কল্ড দ্য ছাৰপ্লাছ ভেলু গতিকে উদ্ধিত মূল্যটো হৈছে এটা উৎপাদিত সামগ্ৰীৰ বজাৰৰ দৰ আৰু সেই সামগ্ৰীটোৰ উৎপাদন প্ৰক্ৰিয়াত জড়িত থকা শ্ৰমিকসকলৰ যিবিলাক মালিকে প্ৰদান কৰে অৰ্থাৎ শ্ৰমখিনি মালিকে যি প্ৰদান কৰে তাৰ সেই মজুৰিটোৰ অৰ্থাৎ যিটো দৰমহা দিয়ে সেইটোৰ পাৰ্থক্যটোক বুজায় ঠিক আছে অৰ্থাৎ এইটো একদম চিম্পল টাৰ্মত বুজি থ'লেই হ'ল যে যিটো বজাৰৰ মূল্য আৰু যিটো শ্ৰমিকসকলৰ যিটো শ্ৰমৰ মূল্য সেইটো যে সেই ডিফাৰেঞ্চটো যে থাকে বা মজুৰি যে তেওঁলোকক খুব কমাই দিয়ে সেইটো ডিফাৰেঞ্চটোৱে হৈছে উদ্ধিত মূল্যতত্ত্ব বা ছাৰপ্লাছ ভেলু বুলি কোৱা যায় দ্য কেপিটেলিষ্ট মডাৰ্ণাইজ দেয়াৰ চিষ্টেম অফ প্ৰডাকশ্যন ইনক্ৰিজ দেয়াৰ ইনভেষ্টমেণ্ট বাট these were done at the expense of the labor extracting the surplus value by giving low wages to the workers কিন্তু কেপিটেলিষ্ট যেতিয়া চিষ্টেমটো হৈছে সেইটো মডাৰ্ণাইজ কৰিব কিন্তু মডাৰ্ণাইজ কৰিলেও বা যদিও কৰিব তেতিয়াহ'লে কি হ'ব যে লেবাৰ ছেকশ্যনটোক বেছিকৈ দিব লাগিব ঠিক আছে গতিকে যিবিলাক মালিক আছে সেইবিলাকে কি কৰে যে খুব এটা কম ইনভেষ্টমেণ্টত বেছিকৈ প্ৰডাকশ্যনটো নেক্সট প্ৰিন্সিপল ইজ দ্য ডিক্টেটৰশ্বিপ অফ প্ৰলেটাৰিয়েট অৰ্থাৎ সৰ্বহাৰা একনায়ত্ববাদ Marxism holds that after the overthrow of capitalism by a workers' revolution, the dictatorship of proletariat will be established and operationalized. So Marxৰ মতে যেতিয়া এটা সেই capitalism
মোৰ এগেইনষ্টত এটা ৰিভলিউশ্যন বা বিপ্লৱ আহিব কোনে কৰিব সেইটো ৱৰ্কাৰ যিবিলাক আছে তেওঁলোকে যেতিয়া বিপ্লৱ কৰিব তেতিয়াই ডিক্টেটৰশ্বিপ অফ প্ৰলেটাৰিয়েট উইল বি এষ্টাব্লিছ এণ্ড অপাৰেশ্যনেলাইজ অৰ্থাৎ সেই প্ৰলেটাৰিয়েট অৰ্থাৎ কৃষক শ্ৰেণীৰ যিটো একানায়ত্ববাদী ধাৰণা সেইটো স্থাপন হ'ব আৰু তেওঁলোকে লাহে লাহে কাম কৰিবলৈ ল'ব ইট উইল বি ইউজ টু eliminate all remaining features of capitalism অৰ্থাৎ যে এই বস্তুটোৱে এই ধাৰণাটোৱে কি কৰিব যে যিবিলাক পুঁজিবাদী বৈশিষ্ট্য আছে পুঁজিবাদী ধাৰণাৰ বৈশিষ্ট্য আছে সেইবোৰ অতৰাব under it the worker will own and the work mean of production and আৰু সেইটোত কি হ'ব যে ৱৰ্কাৰে নিজৰ ইচ্ছামতে কি কৰিব যিবিলাক প্ৰডাকশ্যন আছে সেইসমূহ নিজৰ ইচ্ছামতে কৰিব they will use and direct the organized power of the state against the capitalist and the other enemies of the revolution and the socialism so তেওঁলোকে কি কৰিব যেটো ষ্টেটখনৰ অৰ্থাৎ যে কমিউনিষ্ট ষ্টেটখন এষ্টাব্লিছ কৰিব ওলাইছে বিচাৰিব যিটোত কেপিটেলিষ্ট বা তেওঁলোকৰ যিবিলাক অৰ্থাৎ আন শত্ৰুবোৰ আছে সেইবোৰ ৰিভলিউশ্যনৰ দ্বাৰা সেই ক্ষমতাবোৰক ষ্টেটৰ পৰা অতৰাব অ'কে A full liquidation of the class of capitalists and the other supporters is to be secure under the dictatorship of proletariat অৰ্থাৎ কি হ'ব যে যেতিয়া যিবিলাক কেপিটেলিষ্ট ক্লাছ হ'ব সেইবোৰ আঁতৰিব আৰু তাৰ লগতে যিবিলাক তেওঁলোকৰ সমৰ্থনকাৰী আছে সেইবিলাককো